নমস্কাৰ পুনৰবাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো বহু দিনৰ মূৰত আজি আকৌ এটা মেকআপ ভিডিঅ' আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব বিচাৰিছো আৰু হেইটো হ'ব কাইন্ড অফ ইনস্পায়াৰ্ড মেকআপ লুক ড্ৰেছ জুৱেলাৰীখিনি মেটচ নহ'ব পাৰে কিন্তু মেকআপটো নিশ্চয় মেটচ কৰিবলৈ যত্ন কৰিম বা তাৰ ক্লোজ নিশ্চয় যাবলৈ যত্ন কৰিম গতিকে কেনেকুৱা টাৰ্ণ আপ হয় মেকআপটো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব লাগিব জানিবৰ কাৰণে গতিকে বেছি পলম নকৰি আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ময়ো অকণমান এক্সপেৰিমেণ্ট কৰোঁ কেনেকুৱাকৈ কৰিব পাৰি মেকআপ লুকটো গতিকে যদি ভাল লাগে ভিডিঅ'টোৰ শেষত মোক জনাবলৈ নাপাহৰিব আহক ষ্টাৰ্ট কৰোঁ নটিস কৰিছে বলিউডৰ মানে যিবিলাক আৰ্টিষ্ট আছে তেওঁলোকৰ মেকআপবিলাক খুব বেছি গ্লোই হয় আৰু তাৰ সিক্ৰেট তেওঁলোকৰ স্কিন কেয়াৰটো খুব ধুনীয়া হয় আৰু তাত বেছটো কৰাৰ আগতে তেওঁলোকে লুমি ক্ৰীম বা তেনেকুৱা গ্লোই টাইপৰ বেছ এটা তেওঁলোকে লগাই লয় খুব ধুনীয়াকৈ স্কিন কেয়াৰখিনি কমপ্লিট কৰি লৈছোঁ আৰু যিখিনি ফাৰ্ষ্ট ষ্টেপ মেকআপৰ ফাৰ্ষ্ট ষ্টেপ স্কিন কেয়াৰে হয় স্কিন কেয়াৰটোৰ কাৰণে আমাৰ স্কিনখন খুব বেছি প্ৰটেক্ট হৈ থাকে মেকআপবিলাকৰ পৰা মেকআপৰ ফাৰ্ষ্ট প্ৰডাক্ট হিচাপে মই প্ৰাইমাৰ ইউজ কৰিছোঁ এইটো ইনচাইটৰ এটা স্মল সাইজ প্ৰাইমাৰ মানে পৰ ফিলিং প্ৰাইমাৰে হয় কম বাজেটত খুব ধুনীয়া কাম কৰে নেক্সট আইব্ৰাউ ফিল কৰিবৰ কাৰণে মই এইটো ৱেট এণ্ড ৱাইল্ডৰ আইব্ৰাউ পেলেট ইউজ কৰিছোঁ খুব ধুনীয়া পেলেট হয় আৰু অকণমান প্ৰাইচটো অলপ বেছি হয় কিন্তু সেলত যদি কিনিব পাৰে খুব ভাল কথা খুব কমতে পোৱা যায় নেক্সট মই যিখিনি আইব্ৰাউ ফিল কৰিলোঁ এতিয়া সেই সাইড কেইটা ক্লিন কৰিবৰ কাৰণে মই এটা কনচিলাৰ লৈছোঁ কনচিলাৰখিনিৰ সহায়ত এডাল সৰু পেন্সিল ব্ৰাছেৰে মই গোটেই সাইড কেইটা খুব ধুনীয়াকৈ ক্লিন কৰিম এনেকৈ কৰিলে আইব্ৰাউখিনি খুব শাৰ্প দেখায় আৰু দেখিবলৈ খুব ধুনীয়া লাগে যিকোনো মেকআপ লুকৰ হৈতে তাৰ পাছতে মই ব্লেন্ডাৰ এটাৰে সেইখিনি ব্লেন্ড কৰি গৈছোঁ যিটো সাইডত কনচিলাৰ লাগি আছিলে সেইখিনি ব্লেন্ড কৰি দিছোঁ নেক্সট মই ফাউণ্ডেশ্যন এটা ইউজ কৰিছোঁ এইটো খুব নেচাৰেল ফিনিশ দিয়ে আৰু গ্লোই ফিনিশ দিয়ে এইটো হ'ল মামা আৰ্থৰ ফাউণ্ডেশ্যন হয়তো বহুতে ইউজ কৰে আৰু জানে এই ফাউণ্ডেশ্যনটো মই বহুত বেছি ইউজ কৰোঁ মানে যিকোনো অকেজনত বা মেকআপ কৰিবলগীয়া থাকিলে এই ফাউণ্ডেশ্যনটো ইউজ কৰা হয় খুব ধুনীয়া হয় আৰু হাতেৰে ব্লেণ্ড খুব ধুনীয়াকৈ হয় আৰু মই ব্ৰাছ এটা লৈছোঁ ব্লেণ্ড কৰিবৰ কাৰণে সেইখিনি ব্লেণ্ড কৰি লৈছোঁ এয়া ব্লেণ্ডিং কমপ্লিট হৈ গ'ল এতিয়া মই হাইলাইট কৰিবৰ কাৰণে আকৌ এটা কনচিলাৰ লৈছোঁ লাইট কনচিলাৰ লৈছোঁ এইটো চুইচ বিউটিৰ হয় খুব ধুনীয়া কনচিলাৰ হয় কম বাজেটত একদম বহুত বেছি হাই এণ্ড প্ৰডাক্টৰক টক্কৰ দিব পৰা আৰু য'ত হাই পইণ্টত লগাব লাগে সেইখিনিত মই লগাই লৈ খুব ধুনীয়াকৈ ব্লেণ্ড কৰি দিম সেম বিউটি স্পঞ্জটোৰে যেহেতু আলিয়া ভাটৰ ফটোখনত খুব ধুনীয়া লাইট মেকআপ এটা দেখুৱাইছে অকণমান শ্বেডো আহিছে ফেচত ঠিক তেনেকৈ অকণমান শ্বেডো আনিবৰ কাৰণে হাইলাইট কৰিছোঁ যাতে বহুত বেছি প্ৰডাক্টটো ইউজ নহয় এইখিনিও খুব ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ তাৰ পাছত মই ব্লাছাৰ ইউজ কৰিম ব্লাছাৰটো খুব কমকৈ ইউজ কৰিম কাৰণ ফটোখনত খুব লাইটকৈ ব্লাছাৰটো শ্ব' হৈছে আপোনালোকে দেখিব পাৰে সেইকাৰণে ময়ো অকণমান মিলাবৰ কাৰণে লিকুইড ব্লাছ অলপ ইউজ কৰিছোঁ অকণমান খুব কম হয় তাৰ পাছতে মই গোটেই মুখখন সেট কৰিবৰ কাৰণে এটা লুজ পাউডাৰ ইউজ কৰিছোঁ এইটো ইনচাইটৰ হয় এইটো কম বাজেটত খুব ধুনীয়া কাম কৰে সম্পূৰ্ণ মুখত এই লুজ পাউডাৰটোৰে মই খুব ধুনীয়াকৈ সেট কৰি গৈছোঁ এতিয়া মই অকণমান মুখখনত আৰু অলপ শ্বেডো ক্ৰিয়েট কৰিবৰ কাৰণে কণ্ট্ৰোল কৰিম খুব লাইটকৈ কৰিম দেখিব পাৰে য'ত প্ৰয়োজন হয় যিখিনি জাগাত কণ্ট্ৰোল কৰে সেইখিনি জাগাতে মই ইউজ কৰিছোঁ এডাল সৰু ব্ৰাছৰ হয় তাৰ পাছত মই খুব ধুনীয়াকৈ সেইখিনি ব্লেণ্ড কৰি দিম আৰু দেখিব এটা খুব ধুনীয়া ইফেক্ট এটা আহি যায় মুখখনত নেচাৰেলি আমাৰ মুখৰ ষ্ট্ৰাকচাৰটোৰ যিটো এটা শ্বেডো ক্ৰিয়েট হয় সেইটো অকণমান ইনহেন্স হয় এতিয়া মই হাইলাইট কৰিবৰ কাৰণে এটা হাইলাইটাৰ ইউজ কৰিছোঁ এইটো হ'ল ৱেট এণ্ড ৱাইল্ডৰ হাইলাইট খুব ধুনীয়া হাইলাইটাৰ হয় আৰু মই এটা পাউডাৰ ব্ৰাছেৰে খুব ধুনীয়াকৈ ব্লাছাৰৰ ওপৰত এপ্লাই কৰিছোঁ
বহুত বেছিও নহয় যাতে দেখিবলৈ দূৰৰ পৰা খুব গ্ল'য়ি বেছটো দেখায় ঠিক তেনেকৈ অলপ অলপকৈ মুখত এপ্লাই কৰিছোঁ এতিয়া গোটেইখিনি ছেট কৰিবৰ কাৰণে এটা ছেটিং স্প্ৰে ইউজ কৰিছোঁ আৰু সেইটো হৈছে ৱেট এণ্ড ৱাইল্ডৰে ছেটিং স্প্ৰে হয় এতিয়া মোৰ মুখৰ সম্পূৰ্ণ মেকআপটো হৈ গ'ল এতিয়া আই মেকআপটো কৰোঁ আই মেকআপটো খুব চিম্পুল হয় এটা স্মকি আই লুক কৰিছে ফটোখনত দেখিব পৰা মতে মই প্ৰথমতে কাজল এডালেৰে গোটেই আউটলাইন কৰিছোঁ আইলাইনাৰ লগোৱাৰ নিচিনাকৈ অকণমান আপাৰ লাষ্ট লাইনত আৰু সেইখিনি এডাল ব্ৰাছৰ সহায়ত মই স্মাছ কৰি দিছোঁ এটা ব্লেক আই শ্বেডোৰ সৈতে যিকোনো পেলেট ইউজ কৰিব পাৰি আৰু এটা তাৰ পাছত সেই ব্লেক আই শ্বেডোখিনিৰ ওপৰতে এটা ব্ৰাউন আই শ্বেডো লৈছোঁ যিখিনি গোটেই চকুৰ ওপৰ ফালে ব্লেণ্ড কৰিছোঁ আৰু ব্লেক যিখিনি অকণমান স্মাছ হোৱা নাই আৰু সেইখিনি স্মাছ কৰিবলৈ যত্ন কৰিছোঁ তাৰ পাছতে কাজলটোৰে আকৌ লোৱাৰ ৱাটাৰ লাইনতো মই এপ্লাই কৰিছোঁ অকণমান ডাঠকৈ এপ্লাই কৰিছোঁ তাৰ পাছত ব্ৰাউন কালাৰৰ আই শ্বেডো এটাৰ সৈতে মই সেইখিনি ব্লেণ্ড কৰি দিছোঁ মানে স্মাছ কৰি দিছোঁ এটা স্মকি ইফেক্ট এটা আহে তলৰ ফালেও তাৰ পাছত আইলেছেছখিনি অকণমান কাৰ্ল কৰিছোঁ যিহেতু ফলছেছ লগোৱা নহয় সেইকাৰণে কাৰ্ল কৰিছোঁ আৰু এটা খুব ধুনীয়া মাস্কাৰা ইউজ কৰিছোঁ এইটো হৈছে মাৰ্চৰ মাস্কাৰা এফৰ্ডেবল প্ৰাইচত খুব ধুনীয়া মাস্কাৰা হয় আৰু এয়া মোৰ আই মেকআপ সম্পূৰ্ণ হৈ গ'ল আৰু এতিয়া হ'ল লিপষ্টিকৰ ফাললৈ আৰু লিপষ্টিক এপ্লাই কৰাৰ আগতে মই এডাল ব্ৰাউন কালাৰৰ লিপ লাইনাৰেৰে গোটেই লিপছখিনি লাইন কৰিম খুব ধুনীয়াকৈ আৰু এটা মই ব্ৰাউন কালাৰৰ ব্ৰাউন নিউড টাইপৰ তেনেকুৱা লিপষ্টিক এপ্লাই কৰিছোঁ নাইকাৰ হয় লিপষ্টিকটো খুব লাইট হয় আৰু গোটেই মেকআপ লুকটোৰ সৈতে খুব ধুনীয়াকৈ মেচ কৰিছে আৰু এয়া হৈছে সম্পূৰ্ণ মেকআপ লুকটো লগত ব্লেক বিন্দি আৰু জুৱেলাৰীখিনি পিন্ধি লৈছোঁ ঝুমকা এযোৰ পিন্ধিছোঁ এখন শাৰী পিন্ধিছোঁ খুব চিম্পুল শাৰী হয় শাৰীখন মেচ কৰিব পৰা নাই বাৰু মোৰ ওচৰত তেনেকুৱা নাছিলে আৰু এইটো হৈছে সম্পূৰ্ণ মেকআপ লুক কেনেকুৱা হৈছে নিশ্চয় আপোনালোকে জনাবলৈ নাপাহৰিব মই যিমানখিনি পাৰোঁ সিমানখিনিলৈ মিলাবলৈ যত্ন কৰিছোঁ যদি ভাল লাগিছে নিশ্চয় কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব শেষত ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ মোৰ ফালৰ পৰা